হেল্ল, কি খবৰ সকলোৰে? আশা কৰোঁ ভাল। আৰু সবকে পোনপ্ৰথমতে মোৰ চেনেললৈ ৱেলকাম জনাইছোঁ। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ মিছ' হল। মিছ' হল মানে বহুত বেছি একো নহয়, এনে কেইটামান বস্তু মই মিছ'ৰ পৰা অৰ্ডাৰ কৰিছিলোঁ, সেইকেইটা বস্তু আহি গ'ল। তো আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। কিন্তু তাৰ আগতে আপোনালোকক কৈছিলোঁ যে মই যিকেইটা বস্তু শ্বেয়াৰ কৰিছোঁ, এই বস্তুকেইটা মানে মোৰ এজনী ফ্ৰেণ্ডৰ বিয়া আহি আছে। তো তাইৰ বিয়াৰ কাৰণে মানে মই জুৱেলাৰী কালেকশ্যন আৰু শাড়ী কালেকশ্যন অকণমান চাইছিলোঁ, কাৰণ মোৰ লগত এভেইলেবল নাছিলে তাইৰ বিয়াত পিন্ধিবলৈ। তো সেইটো কাৰণে মই অৰ্ডাৰ কৰি দিলোঁ। এইটো হৈছে জুৱেলাৰী কালেকশ্যন আৰু এইটো হৈছে শাড়ী কালেকশ্যন। আই হোপ আপোনালোকৰ ভাল লাগিব পাৰে আৰু নালাগিবও পাৰে, বাট মোৰ ভাল লাগিছে। তো আপোনালোকৰ লগত ইয়াৰ মই ৰিভিউটো শ্বেয়াৰ কৰোঁ। তো প্ৰথমতে মই এইটো আনবক্সিং কৰোঁ আপোনালোকৰ আগত। মিছোৰ পৰা অৰ্ডাৰ কৰিছিলোঁ। এইটো জুৱেলাৰী কালেকশ্যন হয়, চিলভাৰ জুৱেলাৰী কালেকশ্যন। তো চাওক, সবতকৈ খাস পাত ইহি হে কি, এইটো ধুনীয়া পেকেজিঙত আহিছে। চাওক, এইটো প্লাষ্টিকৰ বক্স হয়, প্লাষ্টিকৰ বক্সৰ ভিতৰত পেকেজিং ধুনীয়া পেকেজিং কৰি পঠাইছে, মিছোৱে পঠাইছে। তো এই বস্তু আপোনালোকে পিছত ব্যৱহাৰো কৰিব পাৰিব, মানে জুৱেলাৰীখিনি যেতিয়া ব্যৱহাৰ কৰিব, ব্যৱহাৰ কৰি উঠি পুনৰ এই বক্সটোত থৈ দিব পাৰিব। তো এইটো এটা খুব ভাল কথা। তাৰপিছত চাওক ইয়াৰ ভিতৰত কি আছে। তো প্ৰথমতে ইয়াত হৈছে ইয়াৰিং, ইয়াৰিং কালেকশ্যন। আপোনালোকতো মোক কৈছোৱেই যে মোৰ বিয়া আহি আছে। তো মই ইয়াৰ ৰিভিউ মানে পিন্ধি মাত্ৰ আপোনালোকক বিয়াৰ দিনাই দেখুৱাম। আজি জাষ্ট আপোনালোকক মই খুলি দেখুৱাইছোঁ যে কেনেকুৱা। পেকেজিংটো ধুনীয়া কৰি পঠাইছে, সেইটো আপোনালোকে গম পাইছেই। এতিয়া মই আপোনালোকক প্ৰডাক্টবোৰ দেখুৱাওঁ কেনেকুৱা হয়, ভাল আহিছে নে বেয়া আহিছে। ভালেই আহিব। অ' নহয়, অকণমান ডেমেজ হয়। চাওক, এই যে দেখিছে এইডাল ঠাৰিডাল, এইডাল বেঁকা আহিছে, আৰু এপাততে নহয় দুপাততে বেঁকা আহিছে। চাওক, ঠিক কৰিব পৰা যাব জানো, নে এইটো ৰিটাৰ্ণ কৰি দিম। কিন্তু এইটো বেয়া আহি গ'লতো। অৱশ্যে ইয়াৰ প্ৰাইচো বহুত বেছি নাছিলে, 186 আছিলে, 186ত এইটো পাই গৈছিলোঁ। তো ভাবিলোঁ ভালেই আহিব, কিন্তুতো এইটো ডেমেজ আহি গ'ল। তো চাওঁ মই কি কৰোঁ বাৰু, মনটো বেয়া লাগি গ'ল। বিয়াৰ কাৰণে অৰ্ডাৰ কৰিছিলোঁ মই। এইটো হয় ৰিং আঙুলিত পিন্ধিবলৈ। বাৰু যি কি নহওক, যদি ঠিক কৰিব নোৱাৰি ৰিটাৰ্ণ কৰি দিম। ইমান আৰু কোনোবাই ভাবি থাকিব পাৰেনে। তো এইটো আঙুঠি, আঙুঠিটো বাৰু ঠিকেই আহিছে। এয়া চাওক, আঙুঠিটো ঠিকেই আহিছে। আৰু ইয়াৰ এটা খাচিয়াত এইটোৱে যে এইটো আপোনালোকে ডাঙৰো কৰিব পাৰে, সৰুও কৰিব পাৰে। সেয়া ডাঙৰো কৰিব পাৰে, সৰুও কৰিব পাৰে। তো আঙুঠিটো ভালেই লাগিছে, আঙুঠিটোতো ভালেই লাগিছে। কিন্তু কাণফুলিযোৰহে জানো কিয় এনেকুৱা আহি গ'ল। আহিব, আপোনালোকৰ আঙুঠিটো ভাল লাগিছে। আৰু এইটো হ'ল নোজ পিন। নোজ পিনটো আপোনালোকক খুলি দেখুৱাওক, বেয়াও আহিব পাৰে, ভালো আহিব পাৰে। এইকাৰণে আনবক্সিং কৰাটো খুব প্ৰয়োজন, কাৰণ কেতিয়াবা ডেমেজ প্ৰডাক্ট দি পঠায়। এইটো নাকফুলি, নাকফুলিটো ঠিকেই আছে, নাকফুলিটো ঠিকেই আছে বাৰু, ভালেই লাগিছে। তাৰে ডিজাইনটো আপোনালোকে চাই লওক, বহুত বেছি হেভি ডিজাইন নহয় বাৰু, চিম্পলি অৰ্ডাৰ কৰিছিলোঁ মই। তো এইটো নাকফুলি হয় চাগে। নাকফুলি, নাকফুলিটো কেনেকুৱা লাগিল আপোনালোকে জনাব, আৰু মোৰ কালেকশ্যনটো কেনেকুৱা লাগিছে সেইটো আপোনালোকে জনাব, ভাল লাগিল নে বেয়া লাগিল। তাত মোৰ কাণফুলিযোৰৰ কাৰণে মনটো অকণমান বেয়া লাগি থাকিল। আৰু এইটো এইডাল হৈছে গলত পিন্ধা, গলৰ বাবে। এইডালো ঠিকেই আছে,
ভালেই লাগিছে এইডাল। सिंपल दिसिलु, बेसी हेवी नाइ दिया, कमन सिंपल दिसिलु। इडालो बरु ठीके हिसे, इडालो भले लागिसे, बात कान फुले जोरे मोर माने माथा तो नष्ट करि दिले। परै बार आपन लोगक मय हारिर कलेक्शन तो देखुवाइसु। तो এইখন হৈছে হাড়ি পার্পল কালার হয় আর গোল্ডেন কালারে ইয়াত প্রিন্টিং করে দিয়া আছে। কাপড়টো ওকে ওকে তাই পিঁধিব পারি আর তো পার্টি আর বিয়া এনেকা ধরনের কিছু অকেজনের বাবে কাপড়টো ঠিকই আছে আর মোৰ ভাল লাগিছে। আপনাদের কেনেকুৱা লাগিছে জানাব। বহুত বেশি স্টাইলিশ মানে নহয় আর বহুত বেশি হেভিও নহয়, জাস্ট তলর ফালে মানে পটি টাইপের এইটো দিয়া আছে আর মাঝতে একটু ফুল সুল নাই, একেবারে সিম্পল। আই হোপ আপনাদের ভাল লাগিছে। মই এখন সিলাইও থৈছো, যেহেতু আপনাদের জানি যে মই কাটিংৰ লগতে জড়িত, মই কাটিং করব জানো, তো একেলগে মই সিলাই মেলি রেডি করে থৈ দিছো শাড়িখন। কিন্তু মই আজি আপনাদের পিন্ধি নেদেখুৱাও, বেলেগ এদিন মানে মোৰ বান্ধবীজনীর ফ্রেন্ডজনীর বিয়াত মই আপনাদের পিন্ধি ইয়াৰ রিভিউটো দেখুৱাম। আজি নেদেখুৱাও, আজি জাস্ট মই আপনাদের এনে দেখুৱাই দিলো আৰু মিশোৰ পৰা কি অর্ডার করলো। আৰু লগতে ব্লাউজটো মই একেলগে সিলাই লৈছো, সিলাই থৈ দিছো ব্লাউজটো। ব্লাউজটোৰ ডিজাইনটো মই আপোনালোকক দেখুৱাও কি ডিজাইন দি দিছো। এইটো বুকৰ ফালে ব্লাউজ দি দিছো। আচলতে মই ইয়াৰ হাতখন মানে দীঘল দিছিলোঁ, সেইটো কাৰণে মোৰ কাপোৰটো মানে কম হৈ গ'ল। ব্লাউজটোৰ কাৰণে অকল এনেকুৱা প্ৰিণ্টেড কাপোৰেই আছিলে, কিন্তু যিহেতু কাপোৰ কম হৈ গ'ল মই ইয়াত দীঘল হাত দিয়াৰ বাবে, তো মই এইখিনিত এই মাজৰখিনিত মই শাড়ীৰে কাটি মাত্ৰ, শাড়ীখন যিহেতু অলপ বেছি দীঘল হয় তো সেইটোৱে মই শাড়ীৰে কাটি মাত্ৰ এইখিনিত মানে মই জইন দি দিছোঁ। তো এইটো ডিজাইন হয়, এইটো ফ্ৰণ্ট ডিজাইন। আৰু বেক ডিজাইনো মই বেকফালেও বক্স ডিজাইন, তো বেকফালে খুব মারিব পারিব আপনালোকে এনেকৈ। তো এইটো বক্স ডিজাইন দি দিছো। আৰু হাতৰ হাতখন এখানে অকণমান বেলুন টাইপ যে ইয়াত যে ফুলি থাকে সেইটো ডিজাইন দি দিছো, আৰু এইটো ফালেও বেলুন টাইপ দি দিছো এনেকৈ। আজি বাৰু পিন্ধি নেদেখুৱা, পিন্ধি মই একেবাৰে বিয়াৰ দিনাখন আপোনালোকক দেখুৱাম। আজি জাষ্ট মই আপোনালোকক ইয়াৰ ৰিভিউটো দেখুৱালোঁ। তো আপোনালোকে কেনেকুৱা লাগে জনাব। আৰু জুৱেলাৰীৰ কালেকশ্যনটোতো গম পালেই, কাণফুলিযোৰ ডেমেজ আহি গ'ল। কি করব পাৰো চাও, মই রিটার্ন করব পাৰো নে নোৱাৰো, রিটার্ন করো নে নকরো নে কাণফুলিটো মই ঠিক করে লব পাৰো, চাই লো। যদি নোৱাৰো বাৰু রিটার্ন করে দিম, আৰু যদি পাৰো তেতিয়াহলে রিটার্ন নকরো, কারণ দিয়ালে বেশি দিন নাই, এসপ্তাহ নাই, তো সেইটো বাবে। ও নাই, হৈ গ'ল, ঠিক হৈ গ'ল। মই মানে নিজে এইডাল বেকাডাল এনেকৈ দি দিয়াতে হৈ গ'ল। চাওক, অকণমান বেকা হৈ থাকিল, এইখিনি চাগে ঠিক হৈ যাব, দেউতাক কৈ চাম পাৰে নে নোৱাৰে। তো এইখিনিয়ে আছিল মোৰ আজিৰ ৰিভিউ। আপোনালোকৰ কেনেকুৱা লাগিল জনাব। আৰু যদি ভাল লাগিল তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব, আৰু মোৰ আহিবলগা ভিডিঅ'বোৰ আপোনালোকে চাই থাকিব। ঠিক আছে, তো আজিলৈ ইমানেই, বাই বাই।